নমস্কার বন্ধুসকল, মই জ্যোতিষ্মই স্বাগতম জানাইছোঁ আমাৰ চেনেলৰ অন্য এটি ভিডিঅ'লৈ। এতিয়ালৈকে যদি আমাৰ চেনেলত ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি ল'ব, আমি উৎসাহ পাওঁ, অনুপ্ৰেৰণা পাওঁ নতুন নতুন ভিডিঅ' বনাবলৈ। ঠিক আছে, থাম্বনেইল দেখি গম পাইছে চাগে, আসাম টেটৰ ওপৰত অন্য এটি লেটেষ্ট আপডেট লৈ আহিছোঁ। আমাৰ যোনখন এখন টেট উত্তীৰ্ণ শিক্ষিত সমাজৰ চেণ্ট্ৰেল কমিটি আছে, আৰু সেই চেণ্ট্ৰেল কমিটি কি কৈছিলে যে বিষয়ববীয়াসকলে বাৰে বাৰে কি কৈছিলে যে মানে কেইবাদিনৰ পৰা চেষ্টা কৰি আছে যে আমাৰ মানে ফেচ টু ফেচ কৈ মানে আমাৰ মুখ্যমন্ত্ৰীক যাতে লগ কৰিব পাৰে আৰু আমাৰ সমস্যাসমূহৰ বিষয়ে অৱগত কৰিব পাৰে। কিন্তু কি কৈছে, আমি মানে যিমানখিনি চেষ্টা কৰি আছোঁ কিন্তু মুখ্যমন্ত্ৰী এতিয়ালৈকে আমাৰ মানে আন্দোলন বুলিয়েই কওঁ বা আমাৰ প্ৰতিবাদেই হওক যি বুলিয়েই নকওঁ আচলতে, সেই সম্পৰ্কত কিন্তু এতিয়ালৈকে মানে ডাইৰেক্টলি কোনো উত্তৰ দিয়া নাই মুখ্যমন্ত্ৰী হওক শিক্ষামন্ত্ৰী হওক। কিন্তু কি কৈছে, এতিয়া কি হৈছে যে তেওঁক লগ কৰা যিটো অনুমতি, সেই অনুমতিটো কিন্তু যিসকল বিষয়ববীয়াই লাগি আছিলে তেওঁলোকে পাইছে। গতিকে এই তিনিদিন চাৰিদিন বা খুব বেছি এসপ্তাহৰ ভিতৰতে মুখ্যমন্ত্ৰীক সন্মুখীনকৈ লগ কৰিব আৰু নিঃসন্দেহে এটা ভাল খবৰ পাম বুলি আমি আশা কৰিছোঁ আৰু যাতে নতুন নতুন ৰিক্ৰুইটমেণ্ট ওলক অতি সোনকালে টেট হোৱাৰ আগতে সকলোৱে যাতে এটা চাকৰি পাওক আৰু কিমান কি হয় আৰু সেইখিনিটোতো পৰৱৰ্তী সময়তে গম পাম। আপোনালোকৰ কাৰণে সেইটোৱে লেটেষ্ট আপডেট আছিলে যে মানে পাৰ্মিশ্যনটো পালে। ঠিক আছে, আজি ইমানটা সামৰণি মাৰিছোঁ। ধন্যবাদ, জয় অসম।